ডিসিও অফিস নগাঁও গ্রুপ দি 2022 চনৰ কাৰণে বিভিন্ন ধৰণৰ আবেদন পত্ৰ বিচৰা হৈছে। 144টা গাঁও প্ৰধান গ্ৰুপ ডি পোষ্টৰ কাৰণে ডিচি অফিচ নগাঁৱৰ পৰা 2022 চনৰ কাৰণে এই খালী পদসমূহ আবেদন পত্ৰ আগ্ৰহী প্ৰাৰ্থীসকলৰ পৰা বিচৰা হৈছে, যিসকলে গাঁও প্ৰধানত এপ্লাই কৰিম বুলি ভাবিছে। গতিকে যিসকল প্ৰাৰ্থী আছে তেওঁলোকে 144টা পোষ্টৰ এগেইনষ্টত নগাঁৱৰ গাঁও প্ৰধান গাঁওসমূহৰ বাবে গাঁও প্ৰধানৰ পোষ্টসমূহ মুকলি কৰি দিয়া হৈছে। প্ৰাৰ্থীৰ নিম্নতম অৰ্হতাত আবেদনকাৰী ভাৰতীয় নাগৰিক হ'ব লাগিব আৰু নিযুক্তিৰ বাবে আবেদন কৰা গাঁৱৰ অথবা গাঁও প্ৰধান লাটৰ গাঁওসমূহৰ ভিতৰৰ স্থায়ী বাসিন্দা হ'ব লাগিব। আবেদনকাৰী বয়স 1/5/2022 তাৰিখে 30 বছৰৰ কম হ'ব নোৱাৰিব আৰু 65 বছৰৰ তলত হ'ব লাগিব। লগতে হাইস্কুল শিক্ষান্ত পৰীক্ষা HSLC বা সমপৰ্যায়ৰ অসম চৰকাৰৰ স্বীকৃতিপ্ৰাপ্ত বোৰ্ড বা প্ৰতিষ্ঠানৰ পৰা পৰীক্ষাত উত্তীৰ্ণ হোৱা হ'ব লাগিব। আবেদনকাৰীৰ দুটাতকৈ অধিক জীৱিত সন্তান থাকিব নালাগিব। আবেদনকাৰীৰ এই ক্ষেত্ৰত দুটাতকৈ অধিক জীৱিত সন্তান নাই বুলি আবেদন পত্ৰৰ লগত শপতনামা দাখিল কৰিব লাগিব। আবেদনকাৰী শাৰীৰিকভাৱে সক্ষম আৰু সুস্থ মস্তিষ্কৰ অধিকাৰী হ'ব লাগিব। আবেদনকাৰী আৰ্থিকভাৱে দেউলীয়া আৰু কোনো চৰকাৰী ধনৰ দেনাদাৰ হ'ব নালাগিব। গাঁও প্ৰধান পৰিয়ালৰ প্ৰাৰ্থীক নিযুক্তিৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ দিয়াৰ ব্যৱস্থা আছে আৰু এই ক্ষেত্ৰত মৌজাদাৰৰ মতামতৰ ওপৰত বিবেচনা কৰা হ'ব। আবেদনকাৰী চৰকাৰী চাকৰিয়াল হ'ব নোৱাৰিব। আবেদনকাৰীয়ে গাঁও প্ৰধান হিচাপে নিযুক্তি বিচৰা অঞ্চলত আবেদনকাৰীৰ নিজৰ নামত ভূমি বা স্থাৱৰ সম্পত্তি থাকিব লাগিব। আবেদনকাৰী কোনো ৰাজনৈতিক দলৰ সদস্য হ'ব নোৱাৰিব আৰু আবেদনকাৰী চৰকাৰী নীতি আৰু কাৰ্যসূচী ৰূপায়ণ কৰাত আৰু প্ৰাকৃতিক দুৰ্যোগৰ সময়ত স্বেচ্ছামূলকভাৱে সহযোগিতা আগবঢ়োৱা হ'ব লাগিব। আবেদনকাৰীৰ উচ্চ মৰ্যাদাসম্পন্ন আৰু দক্ষ আৰু সমাজৰ সন্মানীয় স্থিতিত থকা ব্যক্তি হ'ব লাগিব। গতিকে এইসমূহ প্ৰাৰ্থীৰ নিম্নতম অৰ্হতা, এই নিম্নতম অৰ্হতাসমূহ তেওঁলোকৰ থাকিব লাগিব। 144টা পোষ্টৰ এগেইনষ্টত যি তেওঁলোকে গাঁও প্ৰধানক বিচাৰিছে, গাঁও প্ৰধানৰ কাৰণে ভেকেঞ্চি বিচাৰিছে, গতিকে এইসমূহ অৰ্হতা তেওঁলোকে বিচাৰিছে। এই অৰ্হতাসমূহ যিসকলৰ আছে তেওঁলোকে নগৰ প্ৰাৰ্থী হিচাপে তেওঁলোকে আবেদন পত্ৰ DC অফিচত তেওঁলোকে জমা দিব পাৰিব। তাৰপিছত আহিল ইচ্ছুক আবেদনকাৰীয়ে ষ্টেণ্ডাৰ্ড ফৰ্ম অফ এপ্লিকেশ্যন মতে আবেদন কৰিব লাগিব আৰু প্ৰমাণপত্ৰসমূহ ফটোকপিৰ আবেদন পত্ৰৰ লগত দাখিল কৰিব লাগিব। শিক্ষাগত অৰ্হতাৰ প্ৰমাণ পত্ৰ দাখিল কৰিব লাগিব। বয়সৰ প্ৰমাণ পত্ৰ অৰ্থাৎ বাৰ্থ চাৰ্টিফিকেট, HSLC, এডমিট কাৰ্ড বা পাছ চাৰ্টিফিকেট দাখিল কৰিব লাগিব। আবেদনকাৰীয়ে আবেদন কৰা গাঁৱৰ নাম আৰু গাঁও প্ৰধান লাট নম্বৰ উল্লেখ কৰিব লাগিব আৰু নিজৰ নামত থকা মাটিৰ প্ৰমাণ পত্ৰ তেওঁ দাখিল কৰিব লাগিব। সামাজিক কামৰ অভিজ্ঞতাৰ প্ৰমাণ পত্ৰ তেওঁ দাখিল কৰিব লাগিব আৰু গাঁও প্ৰধান পৰিয়ালৰ আবেদনকাৰীয়ে মৌজাদাৰৰ মতামতৰ প্ৰমাণ পত্ৰ তেওঁ দাখিল কৰিব লাগিব। বাকী যায় ঋণমুক্ত প্ৰমাণ পত্ৰও তেওঁ দাখিল কৰিব লাগিব আৰু আবেদনকাৰীয়ে নিজৰ 2 কপি ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ তেওঁলোকে দাখিল কৰিব লাগিব। আবেদনকাৰী দুটাতকৈ বেছি সন্তান নথকাৰ শপতনামা এখন দাখিল কৰিব লাগিব আবেদন পত্ৰৰ লগত। গতিকে ওপৰত উল্লেখ কৰা অৰ্হতাসমূহ বাধ্যতামূলক আৰু আবেদনকাৰীয়ে দাখিল কৰা প্ৰমাণ পত্ৰসমূহ যদি ভুৱা বুলি প্ৰমাণিত হয় তেন্তে তেখেতৰ প্ৰাৰ্থিত্ব তেখেতৰ নাকচ কৰা হ'ব। আবেদনকাৰীয়ে আবেদনসমূহ ইংৰাজী 7/9/2022 তাৰিখৰ পৰা ইতিমধ্যে আৰম্ভ হৈছে আৰু 21/9/2022 তাৰিখলৈকে চলি থাকিব। গতিকে 21/9/2022 তাৰিখৰ ভিতৰত চৰকাৰী সময় 5 বজাৰ ভিতৰত চক্ৰ বিষয়া কাৰ্যালয়ত তেওঁলোকে আবেদন কৰিব পাৰিব। গতিকে বন্ধুসকল, যিসকল নগৰ প্ৰাৰ্থী আছে বিভিন্ন গাঁৱৰ অঞ্চলত এপ্লাই কৰক